ইতিহাস রচনা করে তৃতীয়বার বাবে প্রধানমন্ত্রী পদত অধিষ্ঠিত হল নরেন্দ্র মোদী। আর এই নরেন্দ্র মোদীর নেতৃত্বতে পুনের তৃতীয়বার বাবে গঠন হল এনডিএ সরকার। আর এনডিএ সরকার অসমৰ দুজনকে সাংসদে স্থান লাভ করেছে, সর্বানন্দ সোণোৱাল আর পবিত্র মার্ঘেরিটাক পদ লাভ করেছে। আর ইয়ার ফলতে এই খবর লাভ করার পিছতে এটা উৎফুল্লিত হয়েছে অসমবাসী। অসমবাসীয় কি বিচার এই দুগৰাকী মন্ত্রী পাই পোনে পোনে মন্তব্য লম, যেহেতু নতুন সরকার গঠন হয়েছে দুজনকে সাংসদে আমার অসমৰ পৰা স্থান লাভ করেছে, কি বিচারে কেনেকৈ আপনার আশা প্রত্যাশা আছে? নাই, আমি অসমখন আগুয়াই লৈ যোৱাৰ ক্ষেত্ৰত যোৱা দুটা কার্যকালত 10 বছৰত প্রধানমন্ত্রী ডাঙরিয়ায় যথেষ্টখিনি উন্নয়নমূলক কাম করেছে। আগতে আগৰ চৰকাৰবিলাকৰ দিনত নোহোৱা বহুখিনি কাম তেখেতে কৰিবলৈ সক্ষম হৈছে। আগতে আমাৰ মাননীয় সর্বানন্দ সোণোৱাল ডাঙরিয়া মন্ত্রীত আছিলেও তেখেত পুনৰবাৰ মন্ত্রিসভাত আছে। আমার পবিত্র মাৰ্ঘেৰিটা ডাঙরিয়াক নতুনকৈ মন্ত্রিসভাত অন্তর্ভুক্ত করেছে। দুজন দক্ষ আৰু বলিষ্ঠ সাংসদক এই মন্ত্রিসভাত অন্তর্ভুক্ত করেছে। আমি উৎফুল্লিত আর আনন্দিত তেখেতসকলৰ নেতৃত্বত আগন্তুক দিনত অসমৰ যুব প্রজন্মৰ যিবিলাক সমস্যা আছে সমস্যাবিলাক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত তেখেতসকলে বলিষ্ঠ পদক্ষেপ ল'ব বুলি আমি আশাবাদী। আৰু আগতেও আমি দেখিবলৈ পাইছোঁ মোদী ডাঙৰীয়াৰ নেতৃত্বত যুৱসকলৰ কাৰণে বিভিন্ন স্কিল ডেভেলপমেণ্টকে ধৰি বিভিন্ন আঁচনি কৰিছে। আগতে যিবোৰ আঁচনি হোৱা নাছিলে বা আমাৰ যি স্বচ্ছ আৰু নিকা নিযুক্তি প্ৰক্ৰিয়া, তেনেধৰণে আমাৰ প্ৰধানকৈ নিবনুৱা সমস্যা সমাধান কৰিবলৈ সক্ষম হ'ব বুলি মই আশা ৰাখিছোঁ। নিশ্চয়কৈ কি আশা কৰিব নতুন চৰকাৰখনক? মই প্ৰথমতে সমগ্র ভাৰতবাসীক অভিনন্দন জনাব বিচাৰিছোঁ যে এক ঐতিহাসিকখনৰ সাক্ষী হবলৈ আমি গৈ আছো তৃতীয়বাৰলৈ। এনেকুৱা এজন ব্যক্তিক আমি আজি প্ৰধানমন্ত্ৰী হিচাপে পাই পেলাই আমি অতিকৈ গৌৰৱান্বিত, কাৰণ তেওঁ সর্বকালৰ সর্বশ্রেষ্ঠ প্ৰধানমন্ত্ৰী বুলি আমি ভাবোঁ। কাৰণ তেওঁ দেশবাসীৰ কাৰণে 18-20 ঘণ্টা ধৰি বিনা স্বাৰ্থত বিনা সংকোচেৰে তেখেতে কাম কৰি গৈ আছে এই 10 বছৰৰ পৰা। আৰু আগন্তুক দিনতো আমাৰ ভাৰতখনক বিশ্বৰ শ্ৰেষ্ঠ দেশ হিচাপে গঢ়িবলৈ তেওঁ সংকল্প লৈছে ইতিমধ্যে। আৰু তাতকৈ আৰু গৌৰৱৰ কথা যেন আমাৰ এই মন্ত্ৰীসভাত, মোদীৰ মন্ত্ৰীসভাত আমাৰ সর্বানন্দ সোণোৱালৰ লগতে পবিত্ৰ মাৰ্ঘেৰিটাই স্থান লাভ পোৱাৰ কাৰণে আমি অসমবাসী হিচাপে অতিকৈ গৌৰৱান্বিত। আৰু তেখেত জ্যেষ্ঠ লগতে অতি দক্ষ দুগৰাকী অসমৰ সন্তান। আৰু আমি ভাবিছোঁ এই দুগৰাকীৰ মন্ত্ৰিত্বৰে আমি অসমখন বহুত দূৰ আগুৱাই লৈ যাব পাৰিম। লগতে ডাবল ইঞ্জিনৰ চৰকাৰ আছে আমাৰ ইয়াতে, হিমন্ত বিশ্ব শৰ্মাৰ দৰে অতি দক্ষ কৰ্মপটু আমাৰ মুখ্যমন্ত্ৰী আছে। আৰু তাত কেন্দ্ৰীয় মন্ত্ৰী হিচাপে দুগৰাকী আমি লাভ কৰিছোঁ। আৰু ইয়াৰ পৰা আমি যথেষ্ট সুখী আৰু আশাবাদী যেন ভৱিষ্যত অসমৰ কাৰণে এক উজ্জ্বল নক্ষত্ৰ দলে জিলিকি ল'ব বুলি আমি আশা কৰিছোঁ। নিশ্চয় সকলোৱে আশা কৰি আছে নতুন চৰকাৰত আৰু অধিক উন্নয়ন হ'বৰ লগতে যি মোদীৰ মন্ত্ৰীসভাত অসমৰ পৰা দুজনকৈ সাংসদে স্থান লাভ কৰে। আৰু ইয়াৰ পিছতে দেখা গৈছে সমগ্ৰ অসমবাসী উৎফুল্লিত হৈছে আৰু নতুন চৰকাৰখনত অধিক উন্নয়নৰ আশা কৰিছে অসমবাসী ৰাইজে।